Hello everyone. আমি ডিসকাস কৰি আছিলোঁ আসাম হিষ্ট্ৰীৰ বিষয়ে। আসাম হিষ্ট্ৰী আমি থিয়ৰি কমপ্লিট কৰিলোঁ, মানে সেবাৰ পৰা আমি যিখিনি বুক আছিলে সেইখিনি আমি সৰুৰ পৰা সেইখিনি বুকখিনি পঢ়িলোঁ। তাৰপিছত আমি MCQ ডিসকাস কৰি আছিলোঁ। আমি ইণ্ডিয়ান হিষ্ট্ৰীও আমি পঢ়ি আছিলোঁ। ইণ্ডিয়ান হিষ্ট্ৰী যি আমাৰ সেবাৰ যিখন বুক আছে, কিন্তু আমি আসামিজ মিডিয়ামত কণ্টিনিউ কৰি আছিলোঁ। কিন্তু যিহেতু ইংলিছ মিডিয়ামতো মানুহবোৰ আছে, সেইকাৰণে মই গোটেইখন ইংলিছ মিডিয়ামত লৈছোঁ এতিয়া। যিখন ইংলিছ আৰু আসামিজৰ যিখন PDF, দুইটাই মই PDFটো টেলিগ্ৰাম চেনেলত দি দিম। তাৰপিছত এতিয়া আমি ডিসকাস কৰিম যিটো আমাৰ ক্লাছ 6ৰ পৰা আমি ষ্টাৰ্ট কৰি আছিলোঁ, বাকিটা চেপ্টাৰ পঢ়িলোঁ। এতিয়া আমি মহাজনপদৰ কথা পঢ়িম। আমি আগতে পঢ়িলোঁ বেদিক পিৰিয়ডৰ কথা, যে মানুহবোৰ ক'ৰ পৰা আহিছিলে, হয়নে? আৰিয়ানসকল কি আছিলে, বেদিক পিৰিয়ডৰ কেনেকৈ মানুহবোৰ আছিলে, তেওঁৰ আৰ্থ সামাজিক কেনেকুৱা আছিলে, হয়নে? এই সকলোবোৰ আমি ডিসকাস কৰিলোঁ। এতিয়া আমি ডিসকাস কৰিম মহাজনপদ কেনেকৈ সৃষ্টি হ'ল, আমি সেইবিলাকৰ কথা ডিসকাস কৰিম। এইটো হৈছে আমাৰ যি আহিবলগীয়া এক্সাম আছে, মানে আমাৰ আসাম গভৰ্ণমেণ্টৰ যিবিলাক এক্সাম আহিব সেইবিলাকৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰি আছোঁ। আৰু তাৰ কাৰণে আমি যিখিনি মেথছ আৰু ৰিজনিং আমি বেছিকখিনি একদম ফাউণ্ডেশ্যন ক'ৰ্ছ এটা ষ্টাৰ্ট কৰিছোঁ, যাৰ ক্লাছ আজিৰ পৰা হ'ব। চ' আপোনালোকে মোৰ এইযোৰ যিটো হোৱাটছএপ নাম্বাৰ, তাত ক্লিক কৰি আপোনালোকে ক'ব পাৰে। ইয়াত আপোনালোকে লাইভ ক্লাছেছ আৰু ৰেকৰ্ডেড ক্লাছেছ দুয়োটাই পাব। আৰু আজিৰ যিটো PDF সেইটো আপোনালোকে পাব টেলিগ্ৰাম চেনেলত। টেলিগ্ৰাম চেনেল দা এডুকা বুলি আছে, আৰু ইয়াৰ যিটো লিংক সেইটো আপোনালোকে ডেছক্ৰিপশ্যনত পাব। চ' ইয়াৰ পৰা আমি কি শিকিম, যে আমি জন কি হয় আমি গম পাম, জনৰ পৰা জনপদ হ'ব। জনপদ শব্দটোৰ অৰ্থ কি আমি গম পাম, কেনেকৈ ষ্টাৰ্ট হ'ল। তাৰপিছত জনপদৰ পৰা কি হ'ব, মহাজনপদ হ'ব, কেনেকৈ হ'ল, আৰু তাৰ আমাৰ লোকেশ্যনটো ক'ত আছিলে আগতে, হয়নে? জিঅ'গ্ৰাফিকেল লোকেশ্যন, তেওঁলোকে ক'ত বাস কৰিছিলে। তাৰপিছত মহাজনপদ কেনেকৈ হ'ল, তাৰ সামাজিক অৱস্থা কেনেকুৱা আছিলে, ইকনমিক অৱস্থা কেনেকুৱা আছিলে, আৰু মহাজনপদ মানে সেইটো টাইমত মহাজনপদৰ আৰ্থ সামাজিক অৱস্থা কেনেকুৱা আছিলে। তাৰপিছত মগধৰ মানে কেনেকৈ ৰাইজ হ'ল, মগধ এম্পায়াৰ কেনেকৈ ষ্টাৰ্ট হ'ল, মানে তাৰপিছত বস্তুটো এম্পায়াৰ কেনেকৈ হ'লগৈ আমি সেইটো গম পাম। তাৰপিছত আমি কি গম পাম, যে কেনেকৈ তাৰপিছত কি আহিলে মৌৰ্য ডাইনেষ্টি আহিব, সেইটো কথা আমি গম পাম। এতিয়া ফ্ৰম দ্য প্ৰিভিয়াছ লেশ্যন উই হেভ লাৰ্ণড আৱাৰ কালচাৰ। আমি কালচাৰৰ কথা গম পালোঁ, চিভিলাইজেশ্যনৰ কথা গম পালোঁ, হয়নে? একদম প্ৰথমৰ পৰা। আৰু সেইবিলাক বহুত আপছ এণ্ড ডাউনছৰ মাজত, মানে বহুতো সুখ চাপৰ, মানে বহুতো ঘাত প্ৰতিঘাত কৰি পেলাই ষ্টাৰ্ট হৈছে বস্তুবিলাক। ইন দ্য ছেম ৱে মেনি চেঞ্জেছ টুক প্লেচ ইন দ্য ফিল্ড অফ পলিটিক্স এজ ৱেল। ইন এনচিয়েণ্ট ইণ্ডিয়া মেনি ট্ৰাইবছ লাইক দ্ৰাভিডা আৰিয়ানছ, আমি আৰিয়ানছ ক'ৰ পৰা আহিলে গম পালোঁ, তেওঁলোকে কি কৰিলে, বেদা ষ্টাৰ্ট কৰিলে, হয়নে? বেদ লিখিলে, কি বেদ আছিলে, তাৰপিছত উপনিষদ আহিলে, পুৰাণছ আছিলে, ৰামায়ণ আহিলে, মহাভাৰত আছিলে। এইবিলাক যিবিলাক আমি পঢ়িলোঁ, আমি সেইটো কথা গম পাইছোঁ। ৰামায়ণ আৰু মহাভাৰত কৈছিলোঁ, ৰামায়ণখন হৈছে অল্ডেষ্ট আৰু মহাভাৰতখন হৈছে লংগেষ্ট। We can get a glimpse of politics, religion, socio-economic activities of that period by going through these literatures. এইবিলাক পঢ়িলে আমি কি গম পাওঁ, সেই সময়ৰ পলিটিক্সৰ কথা গম পাম, ৰিলিজিয়ন ধৰ্মৰ কথা গম পাম, সামাজিক আৰু অৰ্থনীতিৰ কথা আমি গম পাম। ফ্ৰম দ্য জন অৰ ভিজ, জনটোকে ভিজ বুলিও কোৱা হয়। ফ্ৰম ইন দ্য আৰ্লি পাৰ্ট অফ দ্য আৰিয়ান এডমিনিষ্ট্ৰেশ্যন গ্ৰেজুৱেলি ইমাৰ্জ জনপদ, তাৰপিছত জনৰ পৰা জনপদ হ'ল, তাৰপিছত মহাজনপদ হ'ব, তাৰপিছত এম্পায়াৰ হ'ব। সেইটো কথা আমি এতিয়া গম পাম। Dear students, remember that like today, the basis of the political and social lives of the Aryans was also the family. তাৰপিছত আমি গম পাইছোঁ যে তেওঁলোকে ফেমিলি হিচাপে ষ্টাৰ্ট কৰিছিলে, য'তে ত'তে ফেমিলি হৈ এনেকৈ গোট হৈ পেলাই ফেমিলি হিচাপে আছিলে। লাইক টুডে ডিউৰিং ডেট টাইম অলছ' ছেভাৰেল ফেমিলিজ লিভড নিয়েৰ ইচ আদাৰ, তো মানে ওচৰে পাজৰে আছিলে আৰু এখন ছ'চাইটি বনাইছিলে। আৰু এই ছ'চাইটিখনকে প্ৰত্যেকখন ছ'চাইটি কি বুলি কোৱা হয়, জন বুলি কোৱা হয়। আৰু এই জনত যিবিলাক মানুহে বাস কৰে তেওঁলোকক কি বুলি কোৱা হয়, ভিছা বুলি কোৱা হয়। নৰ্মেল যিবিলাক কমন পিপল আছিলে তেওঁলোকক কি বুলি কোৱা হয়, ভিছা। হাৰ্ডিং ৱাজ দ্য মেইন চ'ৰ্চ অফ লিভলিহুড অফ দ্য জনাৰ্ছ। হাৰ্ডিং মানে হৈছে যিবিলাক মানে পশুপালন বুলি আমি ক'ব পাৰোঁ। একচুৱেলি পশুপালন নহয়, আমি জীৱ জন্তু চৰোৱা, মানে চৰাবলৈ নিয়ে যে, সেইটো হাৰ্ডিং বুলি কোৱা হয়। আৰু জীৱ জন্তু এটা গ্ৰুপক হাৰ্ড বুলি কোৱা হয়। তাৰপিছত এতিয়া এমং দ্য জনাৰ্ছ দেয়াৰ ৱেৰ এ ফিউ পাৱাৰফুল পিপল হু হেড কেটেল। কিছুমান মানুহ এনেকুৱা আছিলে সেই জনৰ ভিতৰত, কিছুমানৰ ওচৰত নিজৰ গৰু আছিলে, ঘোঁৰা আছিলে আৰু ৰথ আছিলে, আৰু সেইবোৰ মানুহকে কি বুলি কোৱা হয়, ৰাজন্য বুলি কোৱা হয়। কি বুলি কোৱা হয়, ৰাজন্য, মানে অলপ পাৱাৰফুল পিপল আৰু। Among these Rajanyas, one who was strong and powerful and could lead the community, আৰু সেই ৰাজন্যৰ মাজত এনেকুৱা এজন মানুহ চিলেক্ট কৰা হয় যিজনে নেকি তেওঁৰ ক্ষমতা থাকে যে পাৱাৰফুল হওক অলপ, আৰু যাতে কোনোবা এটা কমিউনিটি লিড কৰিব পৰা, লিডাৰ হ'ব পৰা, যাৰ কিছুমান গুণ থাকে, তেওঁক চিলেক্ট কৰা হয়। আৰু তেওঁকে কি বুলি কোৱা হয়, ৰজা হিচাপে তেওঁলোকে চিলেক্ট কৰি লৈছিলে, আৰু যুদ্ধ কৰিব পৰা যাৰ ক্ষমতাটো থাকে। ইট ইজ বিলিভ ডেট ইন দ্য পাষ্ট দ্য পোষ্ট অফ কিং ৱাজ ক্ৰিয়েটেড ইন দিছ মেনাৰ। আগতে আমাৰ যিবিলাক ৰজা মহাৰজা আছিলে, এনেকৈ আমাৰ বস্তুবিলাক ষ্টাৰ্ট হৈছিলে। ইন চাম কাণ্ট্ৰিজ অফ দ্য ৱৰ্ল্ড দেয়াৰ ৱাৰ ষ্টিল কিংছ। এতিয়া বৰ্তমান কিংছ আছে, ইংলেণ্ডত হওক, থাইলেণ্ডত হওক, ভূটানত হওক, হয়নে? আপোনালোকে হয়তো নিউজত এইবিলাক পাইছে। এতিয়া লেট আছ নো দ্য কিং ৱাজ দ্য মষ্ট পাৱাৰফুল পাৰ্চন অফ দ্য জনাৰ্ছ। জনত সকলোতকৈ পাৱাৰফুল মানুহজন আছিলে দ্য কিং, ৰজা মানে। বাট হি ৱাজ নট অট'ক্ৰেট। অট'ক্ৰেট মানে হৈছে তেওঁ নিজৰ সৰ্বা নাছিলে যে নিজে যি মন যায় সেইটোৱে কৰিব, তেওঁ বেলেগৰ অনুমতি ল'বলগীয়া হৈছিলে। হি ৰুল উইথ দ্য হেল্প অফ এল্ডেষ্ট, তাত যিবিলাক ডাঙৰ মানুহ আছে তাৰ বা কমন মানুহৰ পৰা কি কৰিবলগীয়া হৈছিলে, মানে মত ল'বলগীয়া হৈছিলে, যে এইটো কি কৰিলে ভাল হ'ব সেইটো সুধিবলগীয়া হৈছিলে। দেয়াৰ ৱেৰ টু অৰ্গেনাইজেশ্যন নেম সভা আৰু সমিতি আছিলে তেওঁলোকৰ। সভা ৱাজ ফৰ্ম কনচিষ্টিং অফ দ্য এল্ডেষ্ট এণ্ড দ্য এক্সপিৰিয়েঞ্চড পাৰ্চনছ অফ দ্য কমিউনিটি। সভা কেনেকৈ মানে বনোৱা হৈছিলে, সভাখন যিবিলাক আটাইতকৈ ডাঙৰ মানুহ আছে আৰু এক্সপিৰিয়েঞ্চ মানুহ আছে সেইবিলাক গঠন কৰি পেলাই লগ লাগি পেলাই সভাখন গঠন কৰা হৈছিলে।
অন্যহাতে এভৰিৱান অফ জন কুড আৰু জনৰ যিমানবোৰ মানুহ আছিলে চবতে সব মানুহে কি সমিতিত মানে কমিটিত অৰ্থাৎ সমিতিত মানে কি কৰিব পাৰিছিলে জইন কৰিব পাৰিছিলে পাৰ্টিচিপেট কৰিব পাৰিছিলে উইদিন দিছ পিৰিয়ড দেয়াৰ অলছ' এক্সিষ্টেড এ ফিউ ৰিপাব্লিকছ পেৰেলেলি উইথ দ্য মনাৰ্কি ইন দ্য লোৱাৰ হিমালয়ান ৰেঞ্জ তো এইবিলাকৰ লগতে লোৱাৰ হিমালয়ান ৰেঞ্জতো তেনেকুৱা আছিলে ইন দিছ ৰিপাব্লিকছ দ্য এডমিনিষ্ট্ৰেশ্যন ৱাজ কণ্ডাক্টেড বাই দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ চ' কাউন্সিল অফ মিনিষ্টাৰ্ছে কি কৰিছিলে এইবিলাক মানে শাসন কৰিছিলে ইন দিছ ষ্টেটছ ওৱান কুড নট বিকাম কিং অন হেৰিডেৰী বেচিছ তাৰমানে কি হ'লে যে ৰজাৰ পুতেক ৰজা হ'ব নোৱাৰিছিলে ইনষ্টেড হি ৱাজ ইলেক্টেড দিছ ৰিপাব্লিকছ ৱেৰ তেওঁলোকক কি কৰা হৈছিলে ইলেক্ট কৰা হৈছিলে নৰ্মেল জনসাধাৰণৰ পৰা যেনেকৈ আমি এতিয়া ভোট দি পেলাই ইলেক্ট কৰোঁ তেনেকৈ তেওঁলোকে কিবা প্ৰচেছ দি পেলাই ইলেক্ট কৰিছিলে লিচ্ছাবি হওক চাইকিয়া হওক মাল্লা হওক এটচেট্ৰা এইবিলাক জেগাত কি কৰা হৈছিলে ইলেক্ট কৰা হৈছিলে তেওঁলোক ৰজাৰ পুতেক ৰজা নহৈছিলে তাত তাৰপিছত আহিলে এতিয়া জনপদা আমি জনৰ কথা গম পালোঁ জন আৰু বিশা এতিয়া আহিলে জনপদা মানে কি এজ ডেইজ পাছড বাই দ্য লাইফ অফ দ্য আৰ্লিয়াৰ জন আৰু বিশা আণ্ডাৰৱেণ্ট চেঞ্জ কিছুমান চেঞ্জেছ আহিলে দ্য আৰিয়ান নমেডছ চেঞ্জ ইনটু ফাৰ্মাৰ্ছ তেওঁলোকে খেতি কৰিবলৈ আৰম্ভ কৰিলে বিভিন্ন ধৰণৰ কাল্টিভেশ্যন কৰিব আৰম্ভ কৰিলে ইন দিছ ৱে দ্য পিপল অফ দ্য জনাৰ্ছ ৱেৰ কম্পেল টু ছেটেল ডাউন পাৰ্মানেণ্টলি বাই ফৰ্মিং ভিলেজেছ তাৰপিছত যেতিয়াই খেতি কৰিব বস্তুটো খেতি কৰি খাবলৈ হ'লে আমাৰ কি অলপমান টাইম লাগিব আৰু সেই জেগাত তেওঁলোকে পাৰ্মানেণ্টলি বাস কৰিবলৈ ল'লে হয়নে এখন নিজৰ গাঁও বনাই বাস কৰিব ল'লে মেনি তাৰপিছত জনৰ পৰা বেলেগকৈ জন হৈ আছিলে তাৰপিছত লগ খাই পেলাই এখন কি হৈ গ'ল গাঁও হৈ গ'ল আৰু এই গাঁওখনকে কি বুলি কোৱা হয় জনপদা বুলি কোৱা হয় ৱেৰ ক্ৰিয়েটেড ডেট ৱে হ'ল দিছ জনপদা এনেকৈ বেলেগ জেগাত বেলেগ জনপদা হ'ল ইয়াত হ'ল ক'ৰবাত ইয়াত হ'ল হয় বেলেগ জনপদা দিছ জনপদাছ ৱেৰ ফৰ্মড অন প্লেইনছ অফ গংগা ভেলী অফ নৰ্থ ইণ্ডিয়া ক'ত ফৰ্ম হ'ল নৰ্থ ইণ্ডিয়াৰ আমাৰ ইণ্ডিয়াৰ নৰ্থৰ ফালে গংগা ভেলী য'ত আছে তাত ফৰ্ম হৈছিলে লেট আছ ন' দ্য ৱৰ্ড জনপদা লিটাৰেলি মিনছ দ্য লেণ্ড ৱেৰ দ্য জনাছ ছেট ইটছ ফুট যে সেই মানুহখিনিয়ে যোনডোখৰ জেগাত ভৰি পেলাব সেইটোৱে কি বুলি কোৱা হয় আৰু তাত ভৰি পেলাই মানে কি তাত পাৰ্মানেণ্টলি মানে থাকিবলৈ ল'ব সেইডোখৰ কি বুলি কোৱা হয় জনপদা বুলি কোৱা হয় আৰ্কিঅলজিষ্ট হেভ এক্সকেভেটেড এ নাম্বাৰ অফ ছেটেলমেণ্টছ ইন ডিফাৰেণ্ট পাৰ্টছ অফ এনচিয়েণ্ট ইণ্ডিয়া which are perceived as the traces of ancient Janapadas. For example, ক'ত পালে এতিয়া মানে আৰ্কিঅলজিষ্টবিলাকে পাইছে বৰ্তমান পুৰাণা কিলা নিয়াৰ দেলহি হাছিনাপুৰত পাইছে হয়নে মানে হাছিনাপুৰ পাইছে নিয়াৰ মেৰাটত হয়নে প্ৰেজেণ্ট ক'ত আছে এইটো বৰ্তমান উত্তৰ প্ৰদেশত আছে দে ফাউণ্ড ডেট পিপল অফ জানাপাদাছ lived in huts তেওঁলোকে জুপুৰি বনাই আছিলে এতিয়া এইটো হৈছে এক্টিভিটি তাৰপিছত এমং অল দ্য জনপদাছ এ ফিউ জনপদাছ গ্ৰেজুৱেলি বিকাম মোৰ পাৱাৰফুল এতিয়া আমি জানো যেনেকৈ প্ৰত্যেকখন গাঁও আমাৰ বেলেগ বৰ্তমান আছে হয়নে আপোনাৰ ওচৰ পাছে যদি চাই প্ৰত্যেকখন গাঁও বৈশিষ্ট্য বেলেগ প্ৰত্যেকখন গাঁও কিছুমান বেছি ধনী কিছুমান দুখীয়া মানুহৰ সংখ্যা বেছি আছে চ' এইখনত যদি কোনোবা এখনত যদি পাৱাৰফুল বেছি হয় এইখন কি হ'ব বেলেগৰ তুলনাত সেইখন পাৱাৰফুল কোনোবা এখন পাৱাৰফুল বেছি হ'ব চব ইকুৱেল কেতিয়াও নহয় দিছ পাৱাৰফুল আগতেও তেনেকুৱা আছিলে জনপদাত কোনোবা এখন বেছি পাৱাৰফুল আছিলে দিছ পাৱাৰফুল জনপদাছ ট্ৰাইড টু বি মোৰ পাৱাৰফুল বাই ডমিনেটিং আদাৰ জনপদাছ চ' এই পাৱাৰফুলে কি কৰিব এই মানে যিটো উইক হয় উইকাৰটো কি কৰিব অলপ ডমিনেট কৰিব ট্ৰাই কৰিব নিজৰ আণ্ডাৰত আনিবলৈ ট্ৰাই কৰিব গ্ৰেজুৱেলি দ্য পাৱাৰফুল জনপদাছ ব্ৰট দ্য উইকাৰ জনপদাছ আণ্ডাৰ দেয়াৰ কণ্ট্ৰল এণ্ড কনভাৰ্টেড দেমছেলভ ইনটু মহাজনপদাছ তাৰপিছত কি কৰিলে নিজৰ আণ্ডাৰত যেতিয়া আনিব তেতিয়াহ'লে এইটো আৰু তেহঁতৰ এৰিয়াটো ডাঙৰ হৈ গ'ল আৰু এইটো মহাজনপদা হৈ যাব তেতিয়া সেইটোৱে মহাজনপদ most মহাজনপদাছ হেড এ কেপিটেল চিটি তাৰ নিজৰ যেনেকৈ বৰ্তমান আমাৰ কেপিটেল আছে হয়নে তেনেকৈ নিজৰ কেপিটেল চিটি এটা আছিলে সিহঁতৰ মাজতে মেনি অফ দিছ ৱেৰ ফৰ্টিফাইড ডিছমিনষ্টেড হিউজ ৱালছ উড ব্ৰিক এণ্ড এতিয়া তেওঁলোকে নিজকে যিখন মহাজনপদ বনালে নহ'ব নহয় এতিয়া এখন প্ৰটেক্টটো কৰিব লাগিব বেলেগে যাতে আক্ৰমণ কৰিব নোৱাৰে হয়নে আৰু তেওঁলোকে প্ৰটেক্ট কৰিবলৈ কি কৰিছিলে চাৰিওফালে ৱাল বনাইছিলে ফৰ্ট বনাইছিলে হয়নে আৰু সেইবিলাক কিহৰ বনাইছিলে উড আছিলে ব্ৰিক আছিলে ইটা আছিলে কাঠ আছিলে হয়নে শিল আছিলে তাৰপিছত ফৰ্টছ ৱেৰ প্ৰবেবলি বিল্ড বিকজ পিপল আৰ এফ্ৰেড অফ এটেক্স ফ্ৰম আদাৰ ৰাইভেল কিংছ এণ্ড দেয়াৰ ফৰ নিডেড প্ৰটেকশ্যন সেইটোৱে প্ৰটেকশ্যনৰ কাৰণে তেওঁলোকে বিল্ড কৰিছিলে ইট ইজ অলছ' লাইকলি ডেট ছাম ৰুলাৰ্ছ ৱান্টেড টু শ্ব'ছ হাউ ৰিচ এণ্ড পাৱাৰফুল দে ৱেৰ বিল্ডিং বাই ৰিয়েলি লাৰ্জ টল ইম্প্ৰেছিভ ৱালছ এৰাউণ্ড দেয়াৰ চিটিজ আৰু কিছুমানে নিজৰ পাৱাৰফুলটো নিজৰ ধন টকা পইচা শ্ব' কৰিবলৈও কি কৰিছিলে ডাঙৰ ৱাল বনাইছিলে নিজৰ চাৰিওফালে যে দেখিলে মানে সাম্ৰাজ্য টাইপ পূৰা বনাইছে আৰু যে এখন কিমান ধনী হয় অলছ' ইন দিছ ৱে বাই দ্য লেণ্ড এণ্ড দ্য পিপল লিভিং ইনচাইড দ্য ফৰ্টিফাইড এৰিয়া কুড বি কণ্ট্ৰল মোৰ ইজিলি বাই দ্য কিং চ' সেই ৰাউণ্ডত এটা বাউণ্ডৰীৰ মাজত যেতিয়া থাকে তেতিয়াহ'লে ৰজাৰ কাৰণে সুবিধা হয় যাতে ভালকৈ শাসন কৰিবলৈ ফ্ৰম হিষ্ট্ৰী উই হেভ লাৰ্ণ ডেট ইন এনচিয়েণ্ট ইণ্ডিয়া দেয়াৰ ৱেৰ অল টুগেডাৰ 16 মহাজনপদ কিমান আছিলে 16 আছিলে এই মেপখন আপোনালোকে দেখিছে এই মেপখনত টোটেল 16 আছে আপোনালোকে চাব কম্বোজ আছে গান্ধাৰ আছে এনেকৈ গোটেইখিনি 16 আছে আপোনালোকে চাব তাৰ লোকেশ্যনটো চাব হয়নে যিটো নৰ্থ ইণ্ডিয়াৰ কথা ক'লোঁ লেটেষ্ট ন' কি কৈছে 16 মহাজনপদাছ কি আছিলে অংগ আছিলে মগধ কাশী কোশাল ভজি মাল্লা শেদি বাটছা কুৰু পঞ্চল মৎস্য সুৰুসেনা আশোকা আৱন্তী গান্ধাৰ কম্বোজ এই 16খন কি আছিলে মহাজনপদ আছিলে হয়নে ওচৰে পাজৰে আপোনালোকে মেপখন দেখিছে আৰু তেওঁলোকে কি কৰিছিলে এইবিলাক ফৰ্ট বনাবলৈ হওক হয়নে নিজে মানে যিখন মহাজনপদ সেইখন চলাবলৈ হ'লে কি লাগিব পইচা লাগিব ক'ৰ পৰা পইচা পাব টেক্স লগাইছিলে টেক্সেশ্যন ক্ৰপছ ৱাজ দ্য মষ্ট ইম্পৰ্টেণ্ট দিছ ৱাজ বিকজ মষ্ট পিপল ৱাৰ
ফাৰ্মাৰ্ছ আছিলে, খেতিয়ক আছিলে, তাৰ পৰা তেওঁলোকে টেক্স লৈছিলে 1/6 টেক্স লৈছিলে। তাৰমানে যদি ফাৰ্মাৰ এজনে 60 টকা যদি পায়, তেতিয়াহ'লে 1/6 হ'লে কিমান হ'ব? 10 টকা কাক দিব লাগিব? মহাজনৰ মতে ৰজাজনক দিব লাগিব। দিছ ৱাজ ন'ন এজ ভাগা অৰ শ্বেয়াৰ। এইটো শ্বেয়াৰ এটা হিচাপে আমি ধৰিব পাৰোঁ, শ্বেয়াৰ বুলি কোৱা হয়। এ উইভাৰ অৰ এ স্মিথ মে হেভ হেড টু ৱৰ্ক ফৰ এ ডে এভৰি মান্থ ফৰ দ্য কিং এজ টেক্স। চ' টেক্স হিচাপে কিছুমানে কাম কৰিব ল'ব হ'ব পাৰে, যেনেকৈ আমাৰ আহোমত আছিলে হয়নে, যিটো পাইক ছিষ্টেম আছিলে। পাইক ছিষ্টেমত কি কৰা হৈছিলে মই আপোনালোকক কৈছিলোঁ, আমি মানে যিটো থিয়ৰী ক্লাছত, তাত কিছুমানে ৰজাৰ ঘৰত কি কৰিবলগীয়া হৈছিলে? কাম কৰিবলগীয়া হৈছিলে, কোনোবা মাহৰ এটা দিনত বা সপ্তাহৰ এটা দিনত, হয়নে? চ' হাৰ্ডাৰ্ছ ৱেৰ অলছ' এক্সপেক্টেড টু পে' টেক্সেছ। হাৰ্ডাৰবিলাক যিবিলাক আছিলে, জীৱ জন্তু যিবিলাকে চৰাইছিলে, তেওঁলোকেও পে' কৰিবলগীয়া হৈছিলে, টেক্স পে' কৰিবলগীয়া হৈছিলে। There were also taxes on goods. There were bought and sold through trade. So সকলোখিনি বস্তুতেও কিছুমান টেক্স আছিলে। হাণ্টাৰ্ছ আছিলে, যিবিলাক চিকাৰী আছিলে হয়নে, চিকাৰীসকলেও কি কৰিবলগীয়া হৈছিলে? টেক্স দিবলগীয়া হৈছিলে, যিহেতু তেওঁলোকে হাবিখন ইউজ কৰে হয়নে, মহাজনপদৰ যিখন হাবি তাতে চিকাৰ কৰিব, সেইকাৰণে তেওঁলোকে টেক্স দিবলগীয়া হৈছিলে। উইথ দ্য বাৰ্থ অফ দ্য মহাজনপদাছ মেনি ছ'চিঅ' ইকনমিক চেঞ্জেছ টুক প্লেচ। ছ'চিঅ' ইকনমিক সামাজিক আৰু অৰ্থনৈতিক চেঞ্জ হ'ব হয়নে, যিহেতু ডাঙৰ হৈ গ'ল বস্তুটো, যিমানে ডাঙৰ হ'ব সিমানে চেঞ্জ হৈ আহি থাকিব হয়নে, সময় সাপেক্ষে। নাও এতিয়া আমি গম পাম যে কি চেঞ্জ আহিছিলে হয়নে, কি আহিলে, ইকনমিক চেঞ্জেছ কি আহিলে। কালেকশ্যন অফ টেক্সেছ। দ্য ৰুলাৰ্ছ অফ দ্য মহাজনপদাছ বিল্ট বিগ ফৰ্টছ এণ্ড হেড এ মাউণ্টেইন হিউজ আৰ্মিজ টু প্ৰটেক্ট দেম ফ্ৰম আৰ এনিমিজ। চ' মই এতিয়া ক'লোঁ যে তেওঁলোকে কি বনাইছিলে? ৱাল বনাইছিলে নিজকে প্ৰটেক্ট কৰিবলৈ। দেয়াৰ ফৰ তাৰ কাৰণে তেওঁলোকক বহুত পইচা লাগিছিলে, আৰু সেইটো পইচা ক'ৰ পৰা? তেওঁলোকে টেক্সৰ পৰা কালেক্ট কৰিছিলে, আৰু টেক্স কালেক্ট কৰিবলৈ তেওঁলোকে নিজৰ অফিচাৰ এপইণ্ট কৰা হৈছিলে, যাতে তেওঁলোকে টেক্স কালেক্ট কৰিব পাৰে। এণ্ড টু লুক আফটাৰ দ্য ছিকিউৰিটি ছিষ্টেমৰ কাৰণেও তেওঁলোকে কিছুমান মানে এনেকুৱা মানুহ অফিচাৰ নিয়োগ কৰা হৈছিলে। These officials conducted by affairs of the state according to the wishes of the king. In this way, the system of payment of taxes to the kings on regular basis become a routine work. So সেইটোৱে আৰু তেওঁলোকক পইচা দিবলৈ লাগিব হয়নে, যিমানে আমাৰ এতিয়া আমাৰ ইণ্ডিয়াৰ ছিকিউৰিটি ছিষ্টেমটো যিমানে ভাল হৈছে, সিমানে আমাৰ কি হৈছে? পইচাটো তাত ইনভেষ্ট কিমান কৰা হৈছে হয়নে। ইণ্ডিয়াৰ 5 নম্বৰ নে কিমান নম্বৰ আছে হয়নে, যিমান মানে ছিকিউৰিটি ছিষ্টেমৰ ক্ষেত্ৰত খৰচ কৰাৰ ক্ষেত্ৰত, আপোনালোকে সেইটো নিউজত পাইছে। চ' কথা তেনেকুৱা, যিমানে মানে ছিকিউৰিটি ছিষ্টেম ভাল কৰিবলৈ যাওঁ সিমানে আমি পইচাটো বেছি খৰচ কৰিব লাগিব, আৰু পইচাটো ক'ৰ পৰা পাম? টেক্সৰ পৰা পাম। চ' এই টেক্সটো ক'ৰ পৰা কালেক্ট কৰিছিলে তেওঁলোকে? অলৰেডি আমি এইখিনি ক'লোঁ। এতিয়া দ্য ট্ৰেড এণ্ড কমাৰ্চ এক্সপাণ্ডেড ডিউৰিং দ্য মহাজনপদাছ। কইনছ ৱেৰ বিগিনিং টু বি ইউজড। কইন ইউজ কৰা হৈছিলে হয়নে। তাৰপিছত বিনিময় প্ৰথা আছিলে, এইবিলাক হৈছে কইন, দেখিছেনে? এনচিয়েণ্ট কইন এনেকুৱা ধৰণৰ আছিলে, কিছুমান ৰূপৰ আছিলে, কিছুমান সোণৰ আছিলে। দ্য ট্ৰেডাৰ্ছ ইউজ স্ক্ৰিপ্টছ টু কিপ একাউণ্টছ। এনেকুৱা কিছুমান মানে হিচাপ কৰিবলৈ এনেকুৱা স্ক্ৰিপ্ট ইউজ কৰা হৈছিলে। And to send message to distant places. With the help of the script, the king began to keep the records of the taxes. So এইবিলাকৰ ইউজ কৰি তেওঁলোকে যেনেকৈ আমি এতিয়া হিচাপ ৰাখোঁ লিখি পেলাই হয়নে, ডায়েৰী লিখি পেলাই, তো তেওঁলোকে এইবিলাকত লিখিছিলে এনচিয়েণ্ট স্ক্ৰিপ্ট। মেইনলি ব্ৰাহ্মী স্ক্ৰিপ্ট আছিলে, এইবিলাক লেংগুৱেজ হয়। খাৰষ্টি আছিলে, প্ৰাকৃত আছিলে, স্ক্ৰিপ্টছ ৱেৰ প্ৰিভেলেণ্ট হয়নে। এতিয়া তাৰপিছত কি হ'ল? এতিয়া আমি গম পালোঁ যে কেনেকৈ ইকনমিক চেঞ্জেছ কি হ'ল। এতিয়া আমি গম পাম যে এগ্ৰিকালচাৰত কি চেঞ্জ হ'ল। With the growth of the population during the time of Mahajanapada, the power of the states also become manifold. Thus, there emerged the necessity growing and more crops to meet the demand of the growing population. So, যিমানে population বাঢ়ি যাব, সিমানে কি হ'ব? হেনক খাবলৈ বেছি পৰিমাণে লাগিব। As a result, a vast change in agriculture field took place to meet the growing demands for more food grains. এতিয়া আমাক বেছি খাবলৈ লাগিব। In order to plow a vast tract of lands in less time, they started using iron tools. চ' সেইকাৰণে আমাক সোনকালে খাদ্যশস্য লাগিবলৈ হ'লে আমি বেছি জেগাত খেতি কৰিব লাগিব, তাৰ কাৰণে আমাক কি লাগিব? হায়াৰ টেকন'লজি লাগিব। সেইকাৰণে তেওঁলোকে কি ইউজ কৰিছিলে? আইৰণ টুলছ, মানে লোহাৰৰ বস্তু কিছুমান ইউজ কৰিছিলে। আৰু য'ত নেকি আগতে তেওঁলোকে কাঠৰ বস্তু ইউজ কৰিছিলে, কাঠৰটো আঁতৰাই পেলাই লোহাৰ বস্তু ইউজ কৰিলে। ছেকেণ্ডলি, পিপল বিগান ট্ৰেন্সপ্লেণ্ট পেডি। তাৰপিছত খেতি কৰিবলৈ আৰম্ভ কৰিলে, পেডিৰ খেতি। দিছ মিনছ ডেট ইনষ্টেড অফ শ্ব'য়িং ছিড চেপলিং ৱেৰ গ্ৰ'ন দেন planted in the fields. Before that, cultivation was done by sowing seeds, and seeds were mostly eaten up by the birds. So সেইটো আৰু তাৰ আগতে কি কৰা হৈছিলে? মানে চৰাই বচাবলৈ তেওঁলোকে ব্যৱস্থা ল'লে, যিহেতু আগতে চৰাই খাই শেষ কৰি দিছিলে। তো সেইটো এইবিলাক চেঞ্জেছ আহিলে, তেওঁলোক মানে আগতকৈ এতিয়া সচেতন হ'ল কেনেকৈ আমি ভালকৈ আৰু খেতি কৰিব পাৰোঁ, যিহেতু আমাক খাদ্যশস্য বৰ্তমান বেছিকৈ লাগে। যিহেতু মহাজনপদত মানে এখন গাঁৱত আমাৰ পপুলেশ্যন বাঢ়ি গৈ থাকে হয়নে। পিপল অফ ভেৰিয়াছ অকুপেশ্যন। এতিয়া তেওঁলোকে কি হ'ল? যিহেতু মানুহৰ সংখ্যা বাঢ়িছে, তেতিয়াহ'লে বেলেগ অকুপেশ্যন ওলাব। উইথ দ্য স্প্ৰেড অফ দ্য এগ্ৰিকালচাৰ, দ্য ইকনমিক কণ্ডিশ্যন অফ দ্য কি হৈ গ'ল? ভাল হৈ গ'ল। মানুহবোৰৰ ইকনমিক কণ্ডিশ্যনটো ভাল হ'বলৈ হ'ল, মানুহৰ হাতত পইচা আহিবলৈ ল'লে হয়নে। আৰু পইচা অহাৰ লগে লগে আমি কি কৰোঁ? আমাৰ কিছুমান বস্তু আমাৰ এচেঞ্চিয়েল হৈ যায়, মানে আমি মানে বিচাৰোঁ, ডিমাণ্ড কৰোঁ। যেনে ধৰা বিউটিফুল অৰ্নামেণ্টছ আছিলে হয়নে, অলংকাৰ আছিলে, ইউটেনচিলছ আছিলে, কাপোৰ কানি আছিলে, বা ফাৰ্নিচাৰ আছিলে, সেইবিলাক কি কৰিব লাগিব? সেইবিলাক বনাব লাগিব। এতিয়া সেইবিলাক বনাব কোনে? সেইবিলাক বনাবলৈ মানুহে সেইটো অকুপেশ্যন হিচাপে ল'লে, নিজৰ জীৱিকা হিচাপে ল'লে। কিছুমান কি কৰিলে? কিছুমানে ইউটেনচিল বনালে, ক্লথছেছ কাপোৰ বনালে, আৰু কিছুমানে ফাৰ্নিচাৰ বনালে হয়নে।
To meet this demand, a class of people called artisans came to being in the society, and many other came from other places. In that way, the professionals class of people like weaver, blacksmith, goldsmith, এতিয়া কি হ'ল blacksmith আহিলে, goldsmith আহিলে, সোণৰ বস্তু বনালে, হয়নে, লোহাৰ বস্তু বনালে, কিছুমানে কাপোৰ বনালে, তাৰপিছত পেইণ্টাৰ আহিলে পেইণ্ট কৰিবলৈ, etc. came into existence in our present society also. Such type of professionals classes এতিয়া বৰ্তমানো আমি দেখিবলৈ পোৱা যায়, সোণাৰী আছে, হয়নে, বা আমাৰ লোহাৰৰ বস্তু বনোৱা সেইবিলাক আছে, কমাৰ আছে, কুমাৰ আছে. It is assumed from the discovered earthen pots from excavation that the people of Janapada used pottery extensively. So pottery use কৰিছিলে, হয়নে, এইবিলাক এনেকুৱা ধৰণৰ পট, যিটো আমাকে পিকচাৰ দেখিছে, এইবিলাক হৈছে পট, হয়নে, মাটিৰে বনোৱা এইবিলাক পট. তাত কিছুমান ড্ৰয়িঙো আমি দেখিবলৈ পোৱা যায়, কিছুমান সেইখিনি আমি এনচিয়েণ্ট আমি পাইছিলোঁ, হয়নে. এতিয়া The pots were basically used to preserve, কি কৰিছিলে, তেওঁলোকে খাদ্যশস্য প্ৰিজাৰ্ভ কৰিবলৈ তাত ভৰাই থৈছিলে for other domestic use, were of mainly red. কি আছিলে, মানে কালাৰটো ৰেড হ'ব পাৰে, নহ'লে অলপ গ্ৰে কালাৰ, দেখিছেনে, এনেকুৱা হয়, ৰেড হ'ব নহ'লে গ্ৰে কালাৰ হ'ব বস্তুটো, ৰেড হ'ব নহ'লে এনেকুৱা গ্ৰে হ'ব বস্তুটো. এতিয়া মানে যিটো পট, various line drawings তাত বনোৱা হৈছিলে. From all this it is assumed that there were lot of people with occupation of pottery. কিছুমানে বহুতে মেক্সিমামে পটাৰী বনাইছিলে. এতিয়া আমি গম পালোঁ মহাজনপদ কেনেকৈ হ'ল. মহাজনপদৰ পিছত মহাজনপদত কোন কোন বাকী থাকিলে, যিহেতু মহাজনপদত এনেকুৱা কাজিয়া হ'ল আৰু দুইখন লগাই পেলাই যিখন পাৱাৰফুল সেইখন ডাঙৰ হৈ গ'ল, আৰু ডাঙৰখনে সৰুখনক নিজৰ আণ্ডাৰত ভৰাই ল'লে, এইখন মহাজনপদ হ'ল. এতিয়া এই মহাজনপদো কেইবাখন হ'ল, তাৰ ভিতৰত কোনখন মহাজনপদ বাকী থাকিলে আমি সেইটো চাম. এতিয়া ৰাইজ অফ মগধ কেনেকৈ হ'ল, মগধ হোৱাৰ পিছত তাৰপিছত সেইখন আকৌ সাম্ৰাজ্য কেনেকৈ হ'ল সেইটো আমি চাব লাগিব. সাম্ৰাজ্য বস্তুটো বহুত ডাঙৰ হ'ব, হয়নে. প্ৰথমতে জন আৰু বিচ আছিলে, তাৰপিছত জনপদ হ'ল, তাৰপিছত মহাজনপদ, তাৰপিছত আমাৰ সাম্ৰাজ্য হ'ব, এম্পায়াৰ হ'ব. ইউ হেভ অলৰেডি কাম টু ন' ডেট ফ্ৰিকুৱেণ্ট ফাইটিং হৈ আছিলে, আমি ক'লোঁ অলৰেডি, হয়নে. তাৰপিছত মহাজনপদ হ'ল জনপদৰ পিছত, তাৰপিছত কি হৈ গ'ল, সেইখিনি কাজিয়া হোৱাৰ পিছত মহাজনপদৰ কেইখন বাকী থাকিলে, 4খন মহাজনপদ বাকী থাকিলে, মগধ, কোশালা, বাদশা আৰু অৱন্তী. তাৰপিছত কি হৈ গ'ল, আৰু বাকী মানে এই 4খনে বাকীখিনি নিজৰ আণ্ডাৰত আনি ল'লে. At the end, only 4 মহাজনপদ remain, এই 4খন. Among these 4, the Magadha was most powerful. আকৌ এই 4খনৰ ভিতৰত যি আমাৰ মগধ, কোশালা, বাদশা আৰু অৱন্তীৰ ভিতৰত মগধ চবতকৈ বেছি পাৱাৰফুল হৈ গ'ল, আৰু মগধৰ পাৱাৰফুল হোৱাৰ পিছত মগধই বাকীখনক নিজৰ আণ্ডাৰত আনি ল'ব. Among these, the Magadha empire was built. তাৰপিছত এখন নিজৰ ভিতৰতে কি হ'ব, সাম্ৰাজ্য হ'ব. Built around the area, ক'ত আছিলে এখন, পাটনাত আছিলে. পাটনা ক'ত আছে, বিহাৰৰ বৰ্তমান কেপিটেল, হয়নে. The empire Magadha become powerful because of its natural resources. এতিয়া Magadha কিয় পাৱাৰফুল হ'ল, Magadha কিয় চবতকৈ বেছি পাৱাৰফুল হিচাপে ওলালে, কিয়, বিকজ নেচাৰেল ৰিচোৰ্চেছ বহুত বেছি আছিলে. দ্য সইল অফ দ্য Magadha was fertile, সেইকাৰণে তাত খেতি ভালকৈ হৈছিলে, কাৰণ তাত গংগা আছিলে, হয়নে, কিছুমান চোন আছিলে, মানে ৰিভাৰ আছিলে. ৰিভাৰ থাকিলে মানে কি হ'ব, তাৰ ওচৰ পাজৰ মাটিটো ভাল হ'ব আৰু তাত খেতি ভাল হ'ব. দিছ ৰিভাৰ্ছ হেল্পড ইন ট্ৰেন্সপৰ্টেশ্যন এজ ৱেল এজ ৱাটাৰ ছাপ্লাই ফৰ দ্য ফিল্ডছ, সেইকাৰণে খেতি ভাল হৈছিলে. Besides, many parts of the Magadha were full of forest. বহুত কি আছিলে, হাবি বন বহুত আছিলে, মানে অৰণ্য আছিলে, ফৰেষ্ট আছিলে, যাৰ ফলত কি হ'ল, তাত যিবিলাক জীৱ জন্তু আছিলে, ছাচ এজ এলিফেণ্ট আছিলে, হাতী আছিলে, হাতীটোক নিজে আনি পেলাই আৰ্মিত তেওঁলোকে ভৰাইছিলে, যাতে ট্ৰেইন কৰি পেলাই নিজে কাজিয়া কৰি পেলাই ইউজ কৰিছিলে হাতীটো মানে. ফৰেষ্ট অলছ' প্ৰভাইডেড, তেওঁলোকক কাঠ দিছিলে, ফৰেষ্টে আৰু কি দিছিলে, কাঠ দিছিলে, যাতে ঘৰ বনাব পাৰে, নিজৰ মানে ৱাল বনাব পাৰে, হয়নে, কাৰ্ডছ মানে ৰথ বনাব পাৰে. এগেইন দেয়াৰ ৱেৰ আইৰণ বস্তু আছিলে ইন দ্য ৰিজিয়ন ডেট হেল্পড মেক টুলছ এণ্ড ৱেপনছ ফৰ এগ্ৰিকালচাৰ এণ্ড আদাৰ ফাৰ্নিচাৰ. তাৰপিছত কি আছিলে, লোহাটো আছিলে তেওঁলোকৰ মেইনলি, আইৰণটো আছিলে, আইৰণৰ ফলত কি বনাব পাৰিলে, তেওঁলোকে খেতি কৰিবলৈ বস্তু ইউজ কৰিব পাৰিলে আইৰণৰ, হয়নে, আৰু কাজিয়া কৰিবলৈ বা যুদ্ধ কৰিবলৈ যিবিলাক অস্ত্ৰ শস্ত্ৰ আছিলে সেইবিলাক আইৰণৰ আছিলে. বাই বিকামিং পাৱাৰফুল উইথ অল দিছ ৰিচোৰ্চেছ, সেইকাৰণে বহুত পাৱাৰফুল তেওঁলোক হৈ গ'ল, যিহেতু এইবিলাক যিবিলাক ৰিচোৰ্চেছ তেওঁলোকক লাগে সেইবিলাক তেওঁলোকে সকলোখিনি পাই গৈছিলে. দ্য Magadha কুড ৰাইজ ইনটু এন এম্পায়াৰ, সেইকাৰণে নিজকে সাম্ৰাজ্য হিচাপে তেওঁলোকে স্থাপন কৰিব পাৰিলে. এণ্ড ছাবজুগেট দ্য আদাৰ মহাজনপদ কুৱাইট ইজিলি, সেইকাৰণে বাকীখিনিক নিজৰ আণ্ডাৰত লৈ ল'লে. ডিউৰিং দ্য ৰেইন অফ বিম্বিছাৰা, তো যি মগধৰ কোন আছিলে ৰজা, বিম্বিছাৰা, আজাতশত্ৰু আৰু মহাপদ্মনন্দা. চ' এই তিনিজনৰ মষ্ট পাৱাৰফুল আছিলে. দ্য Magadha বিকাম মোৰ পাৱাৰফুল এই তিনিজনৰ দিনত মানে. দ্য এক্সটেনশ্যন অফ দ্য Magadha ইন দ্য নৰ্থ ৱেষ্ট পাৰ্ট এণ্ড ইনক্লুশ্যন অফ দ্য প্লেচেছ লাইক আংগা, বৈশালী, লিচ্ছবি, মাল্লা ইন দ্য লেটাৰ পিৰিয়ড paved the way for Magadha to grow into an empire. In this way, gradually in the place of Mahajanapads, several independent kingdoms and empire came into existence in India's subcontinent. So হেতু আৰু মহাজনপদত কি হৈ গ'ল, এম্পায়াৰ বনিলে. After the fall of the Nanda dynasty, Nanda dynasty গুচি যোৱাৰ পিছত কি হ'লে, চন্দ্ৰগুপ্ত মৌৰ্য কি নিব, মানে মগধক কি কনভাৰ্ট কৰিব, মগধকে কনভাৰ্ট কৰি দিব মৌৰ্য ডাইনেষ্টি হিচাপে. যেতিয়া নন্দা ডাইনেষ্টি শেষ হৈ যাব তাৰপিছত কি হ'ব, চন্দ্ৰগুপ্ত মৌৰ্য আহিব, সেইটো আমি পাছলৈ ইন ডিটেইলত পাম. You will come to know about this in detail in the next lesson. আমি next lesson গম পাম. Things to be remembered, many communities or families made a society বনাইছিলে, তাৰপিছত জন হ'ল, আৰু জনক তাত যিখিনি মানুহ থাকে এইটো বিশ্বা বুলি কোৱা হয়.
তাৰপিছত তেওঁলোকৰ সভা সমিতি আছিলে সমিতিত চবকে পাৰ্টিচিপেট কৰিব দিয়া হৈছিলে কিন্তু সভাত চবে পাৰ্টিচিপেট কৰিব নোৱাৰিছিলে দ্য জনপদাছ ৱেৰ ফৰ্ম ইন দ্য প্লেইন ক'ত আছিলে গংগা ভেলী নৰ্থ ইণ্ডিয়াৰ উইথ দ্য ফৰ্মেশ্যন অফ দ্য মহাজনপদাছ মেনি চেঞ্জেছ কেম ইন টু তাৰপিছত সামাজিক আৰু অৰ্থনৈতিক চেঞ্জ হৈছিলে তাৰপিছত কি হৈ গ'ল তেওঁলোকে ফ'ৰ্ট বনাইছিলে চাৰিওফালে হয়নে তাৰপিছত টেক্স কালেকশ্যন কৰিছিলে তাৰপিছত তেওঁলোকে কি কৰিছিলে খেতি কৰিছিলে আৰু তেওঁলোকে যিবিলাক আইৰণ টুলছ ইউজ কৰিছিলে হয়নে তাৰপিছত তেওঁলোকে কইন ইউজ কৰিছিলে তাৰপিছত 16 মহাজনপদাছ আছিলে টোটেল তাৰপিছত লাষ্টত মহাজনপদাছ 4টা থাকিলেগৈ হয়নে চ' এইখিনি আছিলে আজিৰ চেপ্টাৰটো এক্সাৰচাইজখিনি কৰিব আপোনালোকে মানে ট্ৰাই কৰিব কুৱেশ্যনবোৰ তেতিয়া আপোনালোকৰ কনচেপ্টবোৰ আৰু ক্লিয়াৰ হ'ব চ' মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম চ' এইখিনি আমাক কি দিব এইখিনি আমাৰ বেচিকটো ক্লিয়াৰ কৰিব চ' থেংক ইউ এভৰি ওৱান থেংক ইউ ফৰ ৱাচিং কেটছ ইউ ইন দ্য নেক্সট ওৱান